Hello guys, welcome to our channel Technical Gaoliya. Assam JLEE 2022 online application or bhabe prathomote apnalake jikona eta browser at jabo lagibo. Apni Chrome browser oto jabo pare ba othoba onnanno browser oto jabo pare. Browser ot goye moi Chrome browser ot goisu. Chrome browser ot joar pisot ASTU boli search koribo lagibo. ASTU boli search korar pisot Assam Science and Technology University jitu ase tar official jitu page Hey, page visit Kuriba. Yeah, Aponalke Sabai se Assam Science and Technology University, Prothomote Kulkase. ASTU.ac.in. A website to Pesto Tomalage visit Kuriba Lagibo. Visit Kora Pisot. Okoman Homolobo Homeluar Pisot. Key Kuriba Lage code visit Kuriba Lage Hokolo Dorne information Jonasu. ইয়াৰ পিছত ইয়াতে পপআপ স্ক্রিনত চাও পাৰিছে আপোনালোকে CWE 2022 JLEE বা JMEE 2022 নিউজ নোটিফিকেশন তাৰ লগতে তলত এপ্লিকেশন ফৰ্ম লিখা আছে JLEE এপ্লিকেশনৰ কাৰণে আপোনালোকে JLEE 2020 অনলাইন এপ্লিকেশনত ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পিছত অকণমান সময় লোৱাৰ পিছত এনেকুৱা ধৰণৰ হোম পেজ আহিব হোম পেজ অহাৰ পিছত এনেকুৱা ধৰণৰ এটা ফ্ৰন্টতে আপোনালোকে চাও পাৰিব Login registered candidates. Tar thik tolote new registered. Apnaloke sabese new registered click koribo lagibo. Ji hokol etialoke registered kora nai fresh student. Eta new registered jodi apnaloke click koribo ki ahe apnaloke nichoke share korim. New registered click korar pisot enekua dhoronor pop-up screen iyate show hobo jot bohuto dhoronor niyamaboli bohuto dhoronor rules regulation likha ase. Sokolbar apnaloke porhi chabo pare othoba সর্বহেকত আপোনালোকে নেক্সট নামৰ অপচন আছে নেক্সট নামৰ অপচনটোত ক্লিক কৰিব লাগিব নেক্সট নামৰ অপচনটোত ক্লিক কৰাৰ পিছত আপোনালোকে চাব পাৰিব নিশ্চয়কৈ ইয়াৰ পিছত আপোনালোকে যদি অকণমান ওয়েট কৰে তেনহলে এখন এনেকুৱা ধৰণৰ হোম পেজ পাব যত লিখা আছে জয়েন ল্যাটেৰাল এন্ট্ৰি এক্সামিনেশ্যন ইনটু থার্ড সেমিষ্টাৰ বিটেক প্ৰগ্ৰাম ইয়াতে ক্লিক কৰিব লাগিব যি হকলে JLEE দিব সো আমি ইয়াত ক্লিক কৰিম ক্লিক কৰাৰ পিছত আপোনালোকে চাব পাৰিব কেনেকুৱা ধৰণৰ হোম পেজ আহে এনেকুৱা ধৰণৰ ফৰ্ম আহিব ফৰ্মটো আপোনালোকে ফিলআপ কৰিব লাগিব প্ৰথমতে আপোনালোকে চাব যে কোর্স এপ্লাইড ইটো অটোমেটিক ইয়াতে ফিলআপ থাকিব জয়েন ল্যাটেৰাল এন্ট্ৰি এক্সামিনেশ্যন ইনটু থার্ড সেমিষ্টাৰ ইয়াৰ পিছত আপোনালোকে চাব পাৰিব সেকেন্ড যিটো লিখা আছে ক্যান্ডিডেট ফুল নেম এটো আপোনালোকৰ নেম এজ পাৰ 10th মার্কশিট অৰ সার্টিফিকেট যিটো আপোনাৰ ফুল নেম আছে হেইটো এন্টাৰ কৰিব লাগিব তাৰ পিছত আপোনালোকে ফাদাৰ নেমছ মাদাৰছ নেম এণ্ড ডেট অফ বার্থটো ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পিছত আপোনালোকে 6 নম্বৰত আপোনালোকে নিজৰ ডেট অফ বার্থটো আপোনালোকে 5 নম্বৰটোত আপোনাৰ নিজৰ ডেট অফ বার্থটো ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পিছত 6 নম্বৰত আপোনালোকৰ এছটো অটোমেটিক আহিব আপোনালোকে এছটো এন্টাৰ কৰিব নালাগে অটোমেটিক আপোনাৰ ডেট অফ বার্থ অনুযায়ী ইয়াতে এন্টাৰ হৈ যাব 7 নম্বৰত আপোনালোকে চাব পাৰিছে নেচনেলিটি নেচনেলিটি আপোনালোকৰ সিলেক্ট অপচনত ক্লিক কৰাৰ পিছত আপোনালোকে ইণ্ডিয়ান বুলি ক্লিক কৰিব লাগিব ইণ্ডিয়ান বুলি ক্লিক কৰাৰ পিছত আপোনালোকৰ চাব পাৰিব এনেকুৱা ধৰণৰ পপআপ স্ক্ৰিন আহিব সিলেক্টত ইণ্ডিয়ান ক্লিক কৰিব ক্লিক কৰাৰ পিছত 8 নম্বৰত আপোনালোকে চাব পাৰিছে জেণ্ডাৰত আপোনাৰ নিজৰ জেণ্ডাৰটো ইয়াতে নিজৰ জেণ্ডাৰ অনুযায়ী ইয়াতে ক্লিক কৰিব লাগিব মেল ফিমেল আছে তো তাৰ পিছত আপোনালোকে 9 নম্বৰত আৰ ইউ পাৰ্মানেণ্ট ৰেচিডেন্স অফ আসাম যদি আপুনি অসমৰ হয় তেনেহলে ইয়েছ দি দিব আৰু তাৰ পিছত 10 নম্বৰত আপোনালোকে চাব পাৰিছে এড্ৰেছ লাইন 1-3 আপোনাৰ যদি এড্ৰেছ তিনি ধৰণৰ হয় তেনেহলে তিনিটা দিব আৰু যদি এটা থাকে এটাই দি দিব চিটি ডিষ্ট্ৰিক্ট এছটিডি কোড এটা বহুতে কোয়েশ্চন কৰিব পাৰে এসটিডি কোড কিয় দিয়া হৈছে এসটিডি কোড বেসিক্যালি ইয়াতে টেলিফোন যিসকল আছে টেলিফোনৰ কাৰণে এসটিডি কোডটো ইউজ কৰা হ'ব যিসকল টেলিফোন আছে তাৰপিছত ইয়াতে পিন কোডটো দি দিব ঠিক আছে মোবাইল নম্বৰটো দি দিব ষ্টেটটো দিব নিজৰ ষ্টেটটো অসম বুলি দি দিব তাৰপিছত টেলিফোন নম্বৰ যদি থাকে তেনেহ'লে টেলিফোন নম্বৰ দিব আৰু ইমেইল আৰু ফোন নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ আপোনালোকে ইমেইল আৰু ফোন নম্বৰটো খুব মনোযোগ সহকাৰে শুদ্ধকৈ দিব যাতে ভুল নহয় তাৰপিছত আপোনালোকে চাব পাৰিছে 11 নম্বৰত কেটেগৰি আপোনাৰ নিজৰ কাষ্টটো ইয়াতে ছিলেক্ট কৰিব লাগিব আপোনাৰ জেনেৰেল কাষ্ট যদি হৈ থাকে তেনেহ'লে জেনেৰেল কাষ্ট বুলি দিব চিডিল ট্ৰাইব হিলচ আৰু অ' বি চি যদি হৈ থাকে তেনেহ'লে নিজৰ কাষ্ট অনুযায়ী ইয়াতে ছিলেক্ট কৰি দিব ছিলেক্ট কৰাৰ পিছত আপোনালোকে যদি মৰাণ মটক এইবোৰ জনগোষ্ঠী হয় তেনেহ'লে তথাপিও ইয়াতে টি জি এল ই যদি হৈ থাকে তেনেহ'লে ক্লিক কৰিব তাৰ লগতে যদি আপুনি ই ডাব্লিউ এছ কেটেগৰি হয় যিসকলে জেনেৰেল কাষ্ট তেওঁলোকে নিশ্চয়কৈ অৱগত ই ডাব্লিউ এছ চাৰ্টিফিকেট কি যিসকলৰ ই ডাব্লিউ এছ চাৰ্টিফিকেট আছে তেনেহ'লে ইয়েছ বুলি ক্লিক কৰিব তাৰপিছত 12 নম্বৰত আৰ ইউ এপেয়াৰিং টু ফাইনেল ছেমিষ্টাৰ অফ ডিপ্ল'মা আপুনি যদি ছিক্স ছেমিষ্টাৰ এক্সাম দি আছে বা দিব তেনেহ'লে ইয়েছ ক্লিক কৰিব আপুনি ফাইনেল ইয়াৰ
যদি হয় তাৰপিছত প্ৰগ্ৰাম এপ্লাইড ফৰ ইয়াতে ক্লিক কৰিব লাগিব আপোনাৰ নিজৰ ব্ৰাঞ্চ কোনটো ব্ৰাঞ্চত আপোনালোকে জে এল ডাবলি দিব বিচাৰিছে বা আপুনি কোনটো ব্ৰাঞ্চৰ পৰা ডিপ্ল'মা পাছ কৰিব বা কৰিছে ঠিক আছে তো এইটো নিজৰ ব্ৰাঞ্চটো ছিলেক্ট কৰিব আপোনাৰ মেকানিকেল হ'লে মেকানিকেল কেমিকেল হ'লে কেমিকেল ইঞ্জিনিয়াৰিং বা চিভিল ইঞ্জিনিয়াৰিং এক্সামিনেশ্যন চেণ্টাৰ দুটা আছে আপোনালোকে যদি লোৱাৰ আসাম হ'লে তেনেহ'লে গুৱাহাটী আৰু আপাৰ আসাম যদি হয় তেনেহ'লে যোৰহাট ছিলেক্ট কৰিব লাগিব যাতায়াতৰ সুবিধাৰ্থে আপোনালোকে 15 নম্বৰ যিটো আছে তাতে আপোনালোকে ক্লিক কৰিব লাগিব ফটো আপোনালোকৰ সকলোবোৰ ডাইমেনশ্যন ইয়াত দিয়া আছে আপোনাৰ কিমান চাইজৰ ফটো হ'ব সকলো ধৰণৰ ডিটেইলছ দিয়া আছে এই অনুযায়ী আপোনালোকে ফটোটো ক্ৰিয়েট কৰি আপোনালোকে আপলোড কৰিব যদি আপোনালোকে এই অনুযায়ী নকৰে তেনেহ'লে আপলোড নহ'ব আপোনালোকৰ এৰৰ হৈ যাব তাৰপিছত ইয়াতে নিশ্চয়কৈ 16 নম্বৰ চাব হৈছে পাছৱৰ্ড আৰু ৰি ইণ্টাৰ পাছৱৰ্ড আপোনালোকে নিশ্চয়কৈ পাছৱৰ্ড এটা ক্ৰিয়েট কৰি ল'ব লাগিব আপোনালোকৰ এপ্লিকেশ্যন লগ ইন দিয়াৰ কাৰণে পাছৱৰ্ডটো পৰৱৰ্তীত খুবেই প্ৰয়োজন হ'ব তাৰপিছত শেষত আপোনালোকে সকলোবোৰ ছাবমিট নম্বৰ অপশ্যনটোত ক্লিক কৰিব লাগিব এয়া সকলো ধৰণৰ পিকচাৰ আপলোড দিয়াৰ পিছত আপোনালোকক ছাবমিট কৰি দেখুৱাইছোঁ ইয়াতে সকলো ধৰণৰ ডাইমেনশ্যন আছে ডাইমেনশ্যন অনুযায়ী আপোনালোকে ফটোবোৰ ক্লিক কৰি আপলোড কৰিব আৰু পাছৱৰ্ডটো দিয়া হৈছে তাৰপিছত ছাবমিট নম্বৰ অপশ্যনটোত ক্লিক কৰাৰ পিছত আপোনালোকে চাব হৈছে এটা কনফাৰ্মেশ্যনৰ কাৰণে অ'কে নম্বৰ অপশ্যনটোত ক্লিক কৰিব ছাবমিট দ্য ফৰ্ম অ'কে দিয়াৰ পিছত আপোনালোকে চাব হৈছে এয়া ফৰ্মটো ইতিমধ্যে এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰা হ'ল ইয়াতে এপ্লিকেশ্যন আইডিও দিয়া হৈছে ঠিক আছে এইটো আপোনালোকে ডাউনলোড কৰিব লাগিব PDF আকাৰে আপোনালোকে ডাউনলোড কৰি ৰাখিব পাৰে কাৰণ ইয়াতে এপ্লিকেশ্যন নাম্বাৰ আছে এপ্লিকেশ্যন নাম্বাৰটো খুবেই ইম্পৰ্টেণ্ট আপোনালোকৰ পে'মেণ্টৰ ক্ষেত্ৰত এতিয়াও ফৰ্ম ফিল আপ হোৱা নাই ইয়াৰ পিছত আমাৰ পে'মেণ্ট কৰা হোৱা নাই পে'মেণ্টটো কৰিব লাগিব আপোনালোকে নিশ্চয়কৈ যেন 1000 পে'মেণ্ট কৰিব লাগে ইয়াৰ বাবে আপোনালোকৰ এপ্লিকেশ্যন নাম্বাৰটো আপোনালোকৰ প্ৰয়োজন হ'ব 1000 ইয়াতে ভালদৰে লিখা আছে কেনেকৈ পে'মেণ্ট কৰিব লাগে এই ভিডিঅ'টোৰ মাধ্যমেৰে তোমালোকক জনাই আছোঁ তো আপোনালোকে এই PDFটোত এটা লিংক লক্ষ্য কৰিব লিংক আছে সেই লিংকটোত ক্লিক কৰিব লাগিব ইয়াতে আপোনালোকে চাব হৈছে লগইনটো এই লিংকত ক্লিক কৰিব দিছে এই লিংকটোত ক্লিক কৰিলে আপোনালোকে পে'মেণ্টটো অতি সোনকালে কৰিব পাৰিব আৰু কেনেকৈ কৰিব পাৰিব আপোনালোকক দেখুৱাইছোঁ যেতিয়া আপোনালোকে এই লিংকটোত ক্লিক কৰে আপোনালোকে নিশ্চয়কৈ ক্লিক কৰি দেখুৱাইছোঁ যেনেকুৱা আপোনালোকে ব্লু চাইনৰ যেনেকুৱা এটা লিংক আছে এই লিংকটোত আপোনালোকে যদি ক্লিক কৰে তেনেহ'লে আপোনালোকৰ ডাইৰেক্টলি SBI কালেক্টত যাব কালেক্টত যোৱাৰ পিছত আপোনালোকে ইয়াতে টিক চিহ্নত ক্লিক কৰি প্ৰচিড যিটো অপশ্যন আছে তাতে ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পিছত অকণমান ৱেইট কৰিব তাতে আপোনালোকে চাব হৈছে ছিলেক্ট কেটেগৰি ঠিক আছে ছিলেক্ট কেটেগৰিত আপোনালোকে এটাই অপশ্যন পাব সেইটো হ'ল JLEE এই JLEE অপশ্যনটোত ক্লিক কৰিব ঠিক আছে ক্লিক কৰাৰ পিছত আপোনালোকে চাব হৈছে এপ্লিকেশ্যন নাম্বাৰটো আপোনালোকক কৈছে ইয়াৰ আগতে যিটো এপ্লিকেশ্যন নাম্বাৰটো পাইছিলে ইয়াৰ আগৰ PDFটোত সেই এপ্লিকেশ্যন নাম্বাৰটোত আপোনালোকে ইয়াতে ভালদৰে এণ্টাৰ কৰিব আপোনালোকে PDFৰ পৰা কালেক্ট কৰি তাৰপিছত নেম অফ কেণ্ডিডেট আপোনাৰ কেণ্ডিডেট যিটো হয় কেণ্ডিডেটৰ নামটো লিখিব আৰু কেণ্ডিডেটৰ ফাদাৰ্ছ নেম ডেট অফ বাৰ্থ আৰু লগতে মোবাইল নাম্বাৰটো এণ্টাৰ কৰিব লাগিব আৰু ইয়াতে লিখা আছে 1000 ফিক্স হয় 1000 দিব এতিয়া ৰিমাৰ্কত কি লিখিব লাগিব বহুতেই কনফিউজন হ'ব পাৰে ৰিমাৰ্কত আপোনালোকে একাউণ্ট লিখিব নালাগে যদি লিখে কোনো কথা নাই আপুনি নিজৰ নামটো লিখিব পাৰে তাৰ তলত এইখিনি হ'ল পে'মেণ্টৰ কাৰণে নাম যি যাৰ একাউণ্টেৰে আপুনি পে'মেণ্ট কৰিব তাৰ এড্ৰেছ ইয়াতে দিব লাগিব যদি আপুনি নিজেই ছেল্ফ পে'মেণ্ট কৰি আছে তেনেহ'লে আপোনাৰ ডিটেইলছবোৰ দিলেই হ'ব যদি বেলেগৰ একাউণ্টেৰে বা বেংক একাউণ্টেৰে আপোনাৰ UPI পে'মেণ্ট কৰিছে তেনেহ'লে বেলেগৰ ডিটেইলছবোৰ দিব লাগিব ইয়াতে সকলো ধৰণৰ ডিটেইলছ আছে ইয়াতে দিয়াৰ পিছত কেপচাটো দিব লাগিব ঠিক আছে সকলোবোৰ ডিটেইলছ দিয়াৰ পিছত কেপচা দিয়াৰ পিছত আপোনালোকে ছাবমিট কৰিব লাগিব কেনেকৈ কি কৰিব লাগে আপোনালোকক দেখুৱাই আছোঁ সকলোবোৰ ডিটেইলছ দিয়া হ'ল সকলোবোৰ ডিটেইলছ দিয়াৰ পিছত আকৌ এবাৰ চেক কৰিব চেক কৰাৰ পিছত কেপচাটো দিয়াৰ পিছত ছাবমিট অপশ্যন আছে ছাবমিট অপশ্যনটোত ক্লিক কৰিব লাগিব ইয়াত আপোনালোকে দেখুৱাইছোঁ ছাবমিট অপশ্যনত ক্লিক কৰাৰ পিছত কেনেকুৱা কি আহে আপোনালোকক দেখুৱাম অকণমান ৱেইট কৰিব তো সকলোবোৰ আকৌ আপোনালোকে চেক কৰিব ঠিক আছে এনেকুৱা চেক কৰাৰ পিছত আকৌ এবাৰ চেক কৰিব দিছে ছাবমিট মৰাৰ পিছত কনফাৰ্ম অপশ্যন আহিছে ইয়াতে সকলোবোৰ ধৰণৰ চেক কৰাৰ পিছত কনফাৰ্ম অপশ্যনটোত ক্লিক কৰিব কনফাৰ্ম অপশ্যনটোত ক্লিক কৰাৰ পিছত ইয়াতে আপোনালোকৰ পে'মেণ্ট অপশ্যন আহিছে কেনেকুৱা ধৰণৰ পে'মেণ্ট কৰিব লাগিব ইয়াতে ষ্টেট বেংক অফ ইণ্ডিয়াৰ যদি কৰে আপোনালোকে চাৰ্জ ল'ব 11 টকা আৰু আদাৰ্ছ বেংকেৰে যদি কৰে 17 টকা ল'ব বা আপোনালোকে যদি কাৰ্ড পে'মেণ্ট কৰিব পাৰে তেনেহ'লে ষ্টেট বেংকেৰে কৰিব 00 আপোনালোকৰ দি দিব আৰু UPIটো আপোনালোকৰ ৰাতি নাথাকে আপোনালোকে দিনত এভেইলেবল থাকে তো আপোনালোকে দিনত যদি অনলাইন কৰে তেনেহ'লে দিনৰ সময়ত UPIৰে কৰিব পাৰিব বা কাৰ্ড পে'মেণ্ট কৰিব পাৰে কাৰ্ড পে'মেণ্টতো চাৰ্জ নলয় তো আপোনালোকে চাব আছে যদি UPIৰে যদি কৰে UPIৰে কৰিব তো মই আচলতে কাৰ্ড পে'মেণ্ট কৰিম SBI কাৰ্ড তো আপোনালোকক কাৰ্ড পে'মেণ্ট কৰি দেখুৱাইছোঁ বা যিকোনো এটা কাৰ্ড পে'মেণ্ট কৰিব পাৰে ঠিক আছে মই আদাৰ্ছ বেংক ডেবিট কাৰ্ড ইয়াতে ক্লিক কৰিছোঁ ঠিক আছে তো আপোনালোকে SBI কাৰ্ড যদি নাথাকে বেলেগ কাৰ্ডেৰে যদি কৰে তেনেহ'লে কাৰ্ড পে'মেণ্টত ক্লিক কৰি এনেকুৱা অপশ্যন আহিব এনেকুৱা অপশ্যনৰ পিছত আপোনালোকৰ কাৰ্ড
নাম্বার তো ইয়াতে এন্টার করব লাগিব। কার্ড নাম্বার মানে আপনার এটিএম কার্ডর ফ্রন্ট যিবন নাম্বার থাকে সেই নাম্বার ইয়াতে এন্টার করে আপনার এক্সপায়ারি ডেট তার লগতে কার্ড হোল্ডার নেম সিবিবি নাম্বার সিবিবি নাম্বার নিশ্চয়ই আপনাদের নিশ্চয়ই জানে কার্ডর পিছফালে যে নাম্বার থাকে চারিটা তিনটা নাম্বার যদি থাকে সেই তিনটা নাম্বার ইয়াতে এন্টার করার পিছত ক্যাপসাটো দিয়ে দিব। ক্যাপসা দিয়ার পিছত আপনাদের পে অপশনত ক্লিক করব, ঠিক আছে, টাইপ অফ ক্যারেক্টার্স এইবিলাক দিয়ার পিছত পে অপশনত ক্লিক করব। পে অপশনত ক্লিক করার পিছত এনেকুয়া ধরনের রিসিপ আহি যাব। ইয়ার কনফার্মেশনের কারণে আর একটা ব্যাংকের ফলের ওটিপি এন্টার করব লাগিব। ওটিপিটা অহার পিছত আপনাদের এন্টার করে দিব। মই ওটিপিটি এন্টার করে আপনাদের মেক পেমেন্টত ক্লিক করে দেখাম কেনেকুয়া ধরনের কি আহে আপনাদের সকল ধরনের ডিটেলস দেখাম। তো ইয়াতে নিশ্চয়ই চাব পাইছে ব্যাংকের ফলে কনফার্মেশনের ওটিপি যেটো আছে ওটিপিটা আহি পড়েছে আর ইয়াতে এন্টার করেছি। এন্টার করার পিছত আপনাদের মেক পেমেন্ট করে আপনাদের দেখাম। মেক পেমেন্ট করলে কি হয় আপনাদের দেখাইছো। মেক পেমেন্ট করার পিছত পেমেন্ট করা হল অকমান ওয়েট হব। অকমান ওয়েট করার পিছত পেমেন্ট রিসিপ্ট ওলাব আর এই পেমেন্ট রিসিপ্ট আপনাদের ডাউনলোড করে রাখব। ইয়া সম্পূর্ণ হল JLEE 2022 যেটা এক্সামিনেশন তার অনলাইন কার্যক্রম সকল ধরনের সম্পূর্ণ হওয়ার পিছত আকো একটা কাম আছে আপনাদের পেমেন্ট সাকসেসফুল হলনে নাই সকলবার ডিটেল চেক করব। ইয়া আপনাদের ক্লিক হেয়ার যে অপশন আছে তাতে ক্লিক করে আপনাদের এই পেমেন্ট রিসিপ্ট ডাউনলোড করব পড়ে যেটু সিম্পল হয় আপনাদের পিডিএফ আকারে আপনাদের ডাউনলোড করব। এনেকা ধরনের প্রিন্ট অপশন পাব তাতে ক্লিক করার পিছত প্রিন্ট অপশনত ক্লিক করলে আপনাদের নিশ্চয়ই জানে পিডিএফ আকারে আপনাদের ডাউনলোড করব পড়ব। তো আপনাদের দেখাইছো এনেকা ধরনের ডাউনলোড করব পড়ব। ডাউনলোড করার পিছত আপনাদের দেখাইছো এটা পেমেন্ট স্টেটাস তো কেনেকে চাব যে আপনার পেমেন্ট যে করলে আপনার পেমেন্ট এপ্লিকেশন লগইন কেনেকে দিব পাসওয়ার্ডে পাসওয়ার্ডে লগইন দিয়ার পিছত আপনাদের কেনেকে স্টেটাস চাব যে আপনার পেমেন্ট হয়েছে না। আপনাদের পেমেন্ট স্টেটাস চার কারণে হোম পেজত আকো যাব ASTU যে ওয়েবসাইট আসাম সায়েন্স এন্ড টেকনোলজি ইউনিভার্সিটির যে অফিসিয়াল ওয়েবসাইট তাতে আপনাদের ভিজিট করার পিছত JLEE এপ্লিকেশন ফর্ম তাতে ক্লিক করব। আকো ক্লিক করার পিছত আপনাদের চাইছে লগইন লগইনত আপনাদের ইউজার নেম অর আপনাদের এপ্লিকেশন আইডি ইয়াতে আপনাদের সকল ধরনের ডিটেলস দিবেন যে আপনাদের এপ্লিকেশন আইডি পাইছিল আর পাসওয়ার্ড যদি ক্রিয়েট করেছে সকল দিয়ার পিছত লগইন মারিব। লগইন মারার পিছত আপনাদের চাইব খুব সুন্দরভাবে আপনাদের আইডিটো লগইন হয়ে যাব। আইডিটো লগইন হওয়ার পিছত আপনাদের ইয়াতে সকল ধরনের ডিটেলস দিয়া আছে আপনার পেমেন্ট সাকসেসফুল হয়েছে না ইয়াতে আপনাদের চাইছে যদি আপনার পেমেন্ট আজি করেছে তেনহলে আজির দিনতে পেমেন্ট ভেরিফিকেশন হব পারে সেই কারণে পেন্ডিং দিয়া হয়েছে। ইয়াতে ভালদরে লিখা আছে পেমেন্ট স্টেটাস উইল বি সাকসেসফুল আফটার টু ওয়ার্কিং ডেজ। ব্যাংকের সকল ধরনের ইনফরমেশনের কারণে আপনাদের টু ডেজ লাগবে সকল ধরনের ভেরিফিকেশনের কারণে। তো সেই কারণে পেমেন্ট পেন্ডিং দিয়া হয়েছে সেই কারণে চিন্তার করার কারণ নাই বহুতই চিন্তিত হব পারে। তো এয়া আছিল JLEE 2022 এপ্লিকেশনের সকল ধরনের প্রসেস। এনেকা ধরনের আপনাদের খুব সহজে JLEE 2022 এপ্লিকেশন করব অনলাইন অনলাইন আকারে। আজির ভিডিওটি ইমানখিনিয়ে। ভিডিওটি যদি ভাল লাগিছে লাইক করব কমেন্ট করব আর JLEE যখন এপ্লিকেশন করব বা ভাবি আছে এই ভিডিওটি শেয়ার করে দিব আর ভিডিওটি যদি ভাল লাগিছে লাইক করব। আকবার কোথাও চ্যানেলটি এটাও সাবস্ক্রাইব করা নাই যদি সাবস্ক্রাইব করব। এই চ্যানেলটির জড়িয়ে JLEE আসাম পলিটেকনিক ধরনের সকল ধরনের ইনফরমেশন দিয়া হয়। থ্যাংক ইউ সো মাছ। Bye-bye.